কেইদিনমানৰ পিছতেই APSC CCE Prelimsৰ পৰীক্ষা ACS বা APS হোৱাৰ সপোন বাস্তৱ কৰিবলৈ প্ৰথমটো খোজ কিন্তু এই প্ৰিলিমছে হৈছে আটাইতকৈ জটিল আৰু কঠিন প্ৰিলিমছত যদি কিবা কাৰণত সফল নহয় তেতিয়া আৰু এবছৰ বা দুবছৰ ৰ'ব লাগিব নেক্সট প্ৰিলিমছৰ কাৰণে লাষ্ট মিনিট কেনেকৈ প্ৰিপাৰেচন কৰিব সেইটোৱে আপোনাৰ ভাগ্য নিৰ্ণয় কৰিব পাৰে চিন্তা নকৰিব লাষ্ট মিনিট ৰিভিজন আৰু ফাইনেল টাচেছৰ কাৰণে কম্পিটিশ্যন কেয়াৰ APSC CCE Prelims টেষ্ট সিৰিজ জইন কৰক আৰু আপোনাৰ সাকসেছ এনশিওৰ কৰক মাত্ৰ 499তে পাব 10 টেষ্টছ য'ত থাকিব 1000 কোৱেশ্চনছ 999 টকাত 25টা টেষ্ট পাব য'ত থাকিব 2500 সম্ভাৱ্য প্ৰশ্ন আৰু 1999ত পাব 60 টেষ্টছ য'ত থাকিব 6000 কোৱেশ্চনছ অধিক তথ্যৰ বাবে তলত ডেসক্ৰিপশ্যনত দিয়া লিংক আৰু ফোন নম্বৰত যোগাযোগ কৰক নতুবা ভিজিট কৰক apsctestseries.com ধন্যবাদ